কইনা আছে মোলগ হাই দুইজনী অবস্থা কাহিল এখানে তথাপি তো বিয়া খাবলে আইব দে গাদম গাদ হ্যালো এভরিওয়ান আজি দিন লাপ সকলকে স্বাগতম জনাইছো থাম্বনেইল লিখি গম পালে আপোনালকে যে আজি আমার বিয়া আছে আর বিয়া খাবলে আমি যাম আজি নগাঁওলে কিন্তু নির্মাইনা অকমান সোনকালে উঠলে আজি এখানে তো আমার এখন ফুস হয়ে গেছে এটা গা চা ধুয়ে মেলি আজরে অকমান যদি টোপনি যায় যাওক কারণ আমি তিনটান বাজ যাম বুলি ভাবিছোঁ ইয়াৰ পৰা দুটা তিনটা বজাত ওলাম কাৰণ সোনকালে গৈ সোনকালে ঘূৰি আহিব লাগিব বৰ বেছি দেৰি কৰিবলৈ বেয়া লাগে আচলতে ইয়াক লৈ যাম যিহেতুকে আৰু আজি আমাৰ অকল লেডিজ পাৰ্টি সেইকাৰণে আৰু ভাবিছোঁ যিহেতুকে বিয়া আছে অকণমান ঘৰৰ কিবা কিবি ৰেমেডি মুখত লগাওঁ কিন্তু মোৰ বৰ বেছি বেয়া হোৱা নাই বাৰু কিন্তু সেই পিগমেণ্টেশ্যন হয়েই হেৰি পিছত এটা বয়সতো হয় আৰু ডেলিভাৰীৰ পিছত হয়েই বহুতৰে প্ৰেগনেঞ্চিৰ সময়ত হয় কিন্তু বহুতৰে প্ৰেগনেঞ্চিৰ পিছত হয় আৰু আমাৰ এইটো হেৰিডিটেৰিও প্ৰব্লেম আছে মোৰ মাহীহঁতৰো আছে পিগমেণ্টেশ্যন গতিকে মোৰ হেৰিডিটেৰিও অকণমান আহিছে সেইকাৰণে অকণমান পিগমেণ্টেশ্যন আছে যদি আপোনালোকে ভালকৈ মন কৰে অকণমান ক'লা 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 স্পট আছে কিবা কিবি কৰি আছোঁ বা কিন্তু তথাপিতো নীৰক আজিকালি গাখীৰ খুৱাওঁ নহয় কৈছিলোঁ আৰু বহুতে সুধিছিলে নীৰকনো কি গাখীৰ খুৱাওঁ নীৰক ইজ চুলি চকচোন নীৰক আমি গৰু গাখীৰ খুৱাওঁ যিটো পেকেট গাখীৰ আমূল তাজা সেইটোৱে খুৱাওঁ মই তাক খালি অকল খুদা গাখীৰটো নীৰটো অকণমান তালত পানী মিক্স কৰি দিওঁ আৰু সেই গাখীৰটো গৰম কৰোঁতে গাখীৰটো কিন্তু চেকি দিওঁ মানে গাখীৰটো পূৰা গৰম কৰি পেলাই সৰটো যিটো থাকে সেইটো উলিয়াই দিওঁ উলিয়াই পেলাই গাখীৰকণ তাক চেকি পেলাইহে খুৱাওঁ সেইকাৰণে যেতিয়া নীৰক গাখীৰ খুৱাওঁ তেতিয়া তাৰ সৰবোৰ ওলাই নহয় এই সৰবোৰ জমা কৰি মাকৰ মুখত লগাবলৈ বৰ ভাল হৈছে এতিয়া সেইকাৰণে নীৰৰ কাৰণে গাখীৰ গৰম কৰোঁতে খৰ ওলাইছিলে মই লগোৱা গাখীৰৰ খৰ আৰু এইফালে চব ৰৈ আছে অনুপমা চাবৰ কাৰণে গতিকে মই খৰখিনিও লগাই লওঁ আৰু লগতে অনুপমাও চাই লওঁ সেয়া হৈছে মোৰ গাখীৰৰ খৰ বৰ বেছি নাই কিন্তু ইয়াতে মই অকণমান মৌ মিক্স কৰি লওঁ কাৰণ মৌটো স্কিনৰ কাৰণে খুব ভাল মৌটো এইটো কিনা মৌয়ে যিটো সেইখানে অকণমান মৌ দি পেলাই এতিয়া এইখিনি ভালকৈ গুলি লৈ মুখত লগাই থৈ দিওঁ এতিয়া এইখিনি চব শুকাই গ'ল মৌ আছে সেইকাৰণে বেছি দেৰি ৰাখিব নালাগে নহ'লে বেছি টান টান হৈ যায় গতিকে মই এইখিনি এতিয়া পটাপট ধুই লওঁ আৰু ধুই উঠি দেখিলোঁ যে আমাৰ বজাৰ মেল খাই আছে এই মাহঁতে বিদিশাৰ পৰাই অৰ্ডাৰ কৰিছিলে আৰু দুটা ছেট গতিকে সেই ছেটকেইটা আহিলে অকণমান খুলি পেলাই চাওঁ আহক নিৰেও গম পাইছে দুজনো বাবা বুলি এইটো আইতাৰ হয় বেয়া নকৰিবি খালি আইতাই পিটিব দেই আইতা ধুনু জুনু ন এইটো মাৰ হয় এইটো আমাৰ মাদাৰ ইণ্ডিয়া ফুটাও লৈ লৈছোঁ লগতে দেখিবলৈ বেয়া লাগিব নহ'লে এই তিনিটা ছেট বৰ ধুনীয়া ধুনীয়া এই ঢোলটো দুইফালে পিন্ধিব পাৰি আৰু মই বিদিশাক সুধিছিলোঁ তাইৰ নাম্বাৰ এটা দিছে গতিকে সেই নাম্বাৰটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাত কণ্টেক্ট কৰিলে পাই যাব বহুত কম দামত পোৱা যায় এইকেইটা আমি 1300 টকাত পাইছোঁ ন এইকেইটা আমি তিনিটা ছেট আছে তিনিযোৰ কাণফুলি আছে চব বেলেগ বেলেগ দামৰ আচলতে 1600 টকা আছিলে 1700 টকা তেনেকৈ আছিলে আমি যিটো এইটো লৈছোঁ বুবাই অঁ এইটো বুবাই অঁ নীৰৰ কাৰণে এইটো হৈছে বুবাই এতিয়া মই আজি বগা কাপোৰযোৰ পিন্ধি যোৱা কথা আছিলে এতিয়া ভাবিছোঁ দেই কলাযোৰ পিন্ধো নেকি কাৰণ দুইজনী ইমান ধুনীয়া ধুনীয়া কলা কলা ছেট দুটা লৈছে মই চাই কোনোবা এজনী পৰা ধাৰলে লৈ পেলাই কলা কাপোৰযোৰ পিন্ধো নেকি ভাবিছোঁ তাকে যদি দিয়ে আৰু ধাৰ এতিয়া মাও আহি আছে মাক ক'লে যে তোমাৰ ছেটটো আহি আছে বুলি এতিয়া এবাৰ মাৰ ছেটটো পিন্ধি চাওঁ ৰ'ব দুইজনী এতিয়া একদম মডেলক আমি মিলাই লৈছোঁ ধুনীয়াকৈ এইকেইটা এতিয়া আজি কোনজনীয়ে মোক কোনটো ধাৰলৈ দিবা হা কি লাগে অঁ ভাঙি দিলা আৰু ফাইনেলি আমি ওলাই আহিলো ভাবিছিলো আপোনালোকক আজি মেকআপটো দেখুৱাম বুলি কিন্তু মানে ইমান লৰালৰি হ'ল আৰু নীৰে আজিকালি আমাৰ অকণমান আমনি কৰা হৈছে এই জন্মদিনৰ আগে আগে অকণমান চেঞ্জ হয় বুলি কয় ল'ৰা ছোৱালীৰ যোৱা বছৰো হৈছিলে এই বছৰো তাৰ হৈছে অকণমান অকৰামূৰীয়া খং এটা হৈছে আমাৰ ল'ৰাটোৰ ন মই একো ক'বই নোৱাৰো গিটি খুৰিব একদম হেৰি হৈছে একো নকবি একো নকবি খং নাই পায় আইঅ দেই মইহে গম পাওঁ এই মুঠা মুঠা মোৰ চুলি চিঙে দুদিনৰ
কালি মোৰ কিমান চুলি ছিঙিছে না মা কালি মোৰ চুলি একদম চুলিকে না কৰিছে মাৰে একদম চুলি কাটিছে নতুন ডাল হৈছে চুলি তানে কি খং উঠিলে তাৰ ন আৰু নিৰ্মাণে কিন্তু ৰেডি হোৱা নাই আপোনালোকে নাভাবিব যে মই ইমান খাজি খাজি আহিছো লৰটো কেনেকৈ আনিছো বুলি এইটো নিৰ্মাণৰ বেবী অ বেবীয়ে অকল পেণ্টটো পিন্ধি আছে কিন্তু ওপৰৰ তাৰ ড্ৰেছটো বেলেগ হ'ব তাৰ ধুনীয়া নাম কেপ আছে জেকেট আছে সেইবোৰ অকণমান পিছত পিন্ধাই থাকিম আর আমার তিনিগুলি আজ নীলেশ্বরী আকো দে তিনিওজনী নীলেশ্বরী হয়েছে আর আজ বেলতলা বাজার চলি আছে ইফাল দি গলে তো আপনার ব্রিজ বনাই আছে কারণে জাম লাগে সেখানে আমি এফাল দিয়ে আহিলো এটা তিনজনী মানে ইজনী কৈছে ওয়াই ইমান ধুনীয়া লাগিছে ভাই বেঙেনাটো ইমান ধুনীয়া ইজনী কৈছে ওয়াই পাচলি ইয়াত সস্তা পায় ইজনীক ইটো পাচলি লাগে সিজনীক সিটো পাচলি লাগে সেইকাৰণে মই কৈছো নমাই দিওঁ বজাৰ কৰিবা নেকি আৰু আমাৰ পাপুৱে আকৌ সুধিছে বজাৰ কৰিবা নেকি আপোনালোকে নৰখাম নেকি সি সঁচাকে বুলি ভাবিছে অকমান নাই কিয়া পাপু মামা মানে পাহৰিছে বহুদিন দেখা নাই যে গতিকে সাজি কাছে আমি যাওঁ বলক আমি নগাঁৱত এতিয়া বিয়া খাই সবতছে ডাঙৰ গৰাকী বহিছে সেইগৰাকী ডাঙৰ গৰাকী একো নাই সবতছে সৰু গৰাকী ডিঙিত কলা আৰু মাজু গৰাকীৰ কঁকালত বেল কাৰণ মাৰ চাৰি টিকা হৈ আছিলে কৈয়ে আছিল নহয় দুইজনীৰ অৱস্থা কাহিল সেইকাৰণে তথাপিতো কিন্তু বিয়া খাবলৈ আহিব দেই ইমান হেৰি কিন্তু তথাপিতো বিয়া খাবলৈ আহিব মায়ে মাৰি লৈছে নে মাৰিছে হা বিয়া খোৱা কাম কৰা চব কৰি আছো দেখোন আমাৰ বয়সত কি হ'ব নাজানো আৰু আৰু পাহাৰত উঠিলে মোৰ কাণখন বনাই যায় কিয় জানো আজি নিজৰ মেকআপটো বৰ ভাল লাগিছে কাৰণ নিজে চাই আছো আমি আহি পেলাই পাই গলোঁ বিয়া ঘৰ কইনা আছে মোৰ লগত কৈছো মানে নৱজীৱনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আৰু কইনা এটা স্পেচিয়েল ৰিকুৱেষ্ট আহিছিলে যে বা তুমি অকলে নাহিবা নীৰক লগত লৈ আহিবা হয়নে ফোন কৰোঁতেও কৈছে নীৰক লৈ আহিবা কিন্তু দেই কইনা কইনা কচোন হয়নে কইনা দুনু দুনু কইনা ন নীৰে কইনাক চাই ক'ব নোৱাৰা হৈ গৈছে ওকে আমি অকণমান লেকচাৰ লেকচাৰ মাৰোঁ তাৰপিছত আৰু গোটেই বিয়াখনত নীৰৰ প্ৰিয় জেগাটো হৈছে এইখিনি বাদ্যযন্ত্ৰবোৰ দেখিলে নীৰে ক'ব নোৱাৰাৰ নিচিনা হৈ যায়গৈ ডাঙৰ হ'লে মিউজিচিয়ানে হ'ব নেকি ঠিক নাই তাক বজাবও লাগে গতিকে সেইটো কিয় পিছ পৰি থাকিলে অকণমান সময় শুনিলে তাৰপিছত চাওকচোন মই যাবলৈ আৰম্ভ কৰিলে মাকৰ হাতখনো বাদ দিয়া নাই এতিয়া আমি আকৌ গুৱাহাটীলৈ বুলি ঘৰলৈ উভতি যোৱা আমি কথা পাতিছো কি ভাল ইমান দূৰ বিয়া খাবলৈ আহিছোঁ কিছুমান সম্পৰ্ক আছিলে তেনেকুৱাই হয় লিপিয়ে আমাক ইমান হেৰি কৰে গতিকে আজি লিপিৰ কাৰণে বুলিয়ে অহা হৈছে ন গোটেইকেইজনী আমাৰ সৰু ছোৱালীকেইজনীও একদম মানে জোচতে পুৰা এজনী মুখখন দেখাই আছে আদা আদা হৈছে আৰু মাক মানে এতিয়া মৰ্টন লাগে আহোঁতে কৈ আছে মৰ্টন কিমান থাকিলে ভাল লাগে আছে খাই খাই যাবলৈ মই কৈছোঁ সৰু ছোৱালীকেইজনীক মৰ্টন লাগিব নেকি এতিয়া মুকলি হৈছে গৈ পেলাই ঘৰ মেয়াকে একদম ফুটি ন বেবি বদমাচ বেবি এইটো আমাৰ ইমান উৎপাত কৰিছে বিয়া ঘৰত কাৰো কচত নাযায় মোৰ অৱস্থা কাহিল কৰিছে মই কৈছো আজিৰ পৰা এওঁ নগ'লে মই ক'তো নাযাওঁ দেই এনেকে বিয়া চিয়া খাবলে
ইমান দিগদাৰী হয় নহ'লে মাহঁতৰ কোচত নেযায়, ভে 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 ভেকে চিঞৰিছে, এনেকে তানে কাপোৰ, ইফালে তানে কাপোৰ, ঘৰত আহি পেলাই তাই উৎপাত পুৰা। বাকী এতিয়া মেকআপ চেকআপ বুচাওঁ, খালি এইখিনিতে মই আপোনালোকক আৰু এটা কথা কৈ থওঁ। আজি মোৰ এক্সপিৰিয়েঞ্চৰ এটা কথা, এই চেইনডাল লাগিছেনে, যেতিয়া এনেকুৱা চেইন টেইনবোৰ লয় আমি কৰোঁ কি, পিন্ধি পেলাই চাওঁ, কিন্তু বস্তুবোৰ এনেকৈ চাই পেলাই পটককৈ থৈ দিওঁ, মানে ভালকৈ চোৱা নহয়। এবাৰ এই এনেকুৱা চেইনবোৰ, বিশেষকৈ যিবোৰ এনেকুৱা হেৰি মৰা হয়, সেই চেইনবোৰ ভালকৈ চাব অকণমান, কাৰণ এইডাল হৈছে প্ৰকাণ্ড ঢিলা। মই এইডাল বহুত দাম দি কিনিছিলোঁ, এইডাল মই 1700 দি কিনিছিলোঁ অকল এইডাল। এতিয়া ক'ৰ পৰা কৈছিলোঁ, মই নামটো কৈ নিদিওঁ আৰু, তেওঁলোকে বেয়া পাব কৈ দিলে। কিন্তু এইবোৰ লওঁতে অকণমান মন কৰিব, কাৰণ এইডাল এনেকুৱা ঢিলা, মোৰ ফটোবোৰত বা ভিডিঅ'বোৰত আপোনালোকে মন কৰিব, আজি প্ৰায় ঢিলা হৈহে এনেকৈ ঢেল খাই তললৈ পৰি যায়, ইমান বেয়া দেখিছে, মানুহৰ ঘৰত লাজো পাইছোঁ, বাৰে পিছে আকৌ মায়ে পিছফালৰ পৰা টান কৰি দিয়ে, আকৌ হেৰি হৈ যায়। গতিকে অকণমান চাই ল'ব, এতিয়া এইটো এনেকৈ দেখাত একদম টাইট টাইট লাগে, কিন্তু এইটো হৈছে মস্ত ঢিলা, খোল খাই গুচি যায়। গতিকে পিন্ধোতেই অকণমান সময় আমি আচলতে চাই ল'ব লাগে। আজি এইকাৰণে ছেটকেইটা আহোঁতে আমি পুৰা চাই লৈছোঁ, সেইকেইটা পুৰা টাইট হৈ আছে। কিন্তু মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা এটা মই আপোনালোকক আজি টিপছ দিলোঁ, ঠিক আছে? তেতিয়াহ'লে আজিলৈ আমি মেকআপ চেকআপ গুচাওঁ। গুচাব মন যোৱা নাই, বৰ ভাল লাগিছে দেখিবলৈ, কিন্তু তথাপিতো তেনেকৈ শুই থাকো। ঠিক আছে, ঠিক আছে, আপোনালোকে কমেণ্ট বক্সত জনাব মোক আজি কেনেকুৱা লাগিছিলে। মোতকৈ বেছি নিমখ ভাল লাগিছিলে চাগে, বৰ ধুনীয়া টুপি এটাও আছিলে গিয়ালোঁ, কিন্তু টুপিটো সি নিপিন্ধিলে, বহুত চেষ্টা কৰিলোঁ কিন্তু টুপিটো তাক পিন্ধাব নোৱাৰিলোঁ। গতিকে আজি যদি ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, যিকোনো নতুনকৈ চাই আছে ছাবস্ক্রাইব কৰিবলৈ পাৰিব। কিন্তু কাইলৈ পুনৰ লগ পাব, আজিলৈ বাই বাই।